হেল্ল' নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি ব্লগটো হ'ব ৰেচিপি ব্লগ। আমি আজি গাহৰি আনিছোঁ, গাহৰি একদম মজাকৈ বনাই খাওঁ। আমাৰ প্ৰিয় যেতিয়া বনাব তো মই খাওঁ আৰু মই যোগাৰ দিম ইয়াক, তো ভিডিঅ'টো চাই থাকক। এয়া আমাৰ প্ৰিয় যেতিয়া মাংস বনাই আছে, যা যোগাৰ চলি আছে এতিয়া। গাহৰি মাংস এইখিনি বইল কৰি থৈ দিয়া মাংস হয়, হালধি দি পেলাই বইল কৰি থৈ দিয়া আছে। গাহৰি বা খাই থাকোঁ, আজিহে ভিডিঅ' বনাইছোঁ মানে। আজি মানে স্পেচিয়েলকৈ খাম মানে আজি ধুনীয়াকৈ। এয়া চোৱা, পিঁয়াজ কটা ডিজাইন দেখো। আগতে ক'ৰবাত ধাবাত আছিলা নি তুমি নবীয়জি? তুমি আগতে ক'ৰবাত ধাবাত আছিলা নি? ৰেডি। এই বিলাহী চিলাহী একদম একদম এইখিনি ধনিয়া, তাৰপৰা লাই শাক, আলু, এইবিলাক গাহৰি মাংস এইখিনি এতিয়া আমি বনাম এতিয়া ধুনীয়াকৈ বঢ়িয়াকৈ। কেনেকৈ বনাওঁ আৰু খাই কেনেকুৱা লাগে চাই থাকক ভিডিঅ'টো। গাহৰি এতিয়া আমাৰ পিঁয়াজ দিয়া হৈ গ'ল গাইজ। চাওক আমাৰ পিউদাই বনাই আছে পূৰা মাংস গাহৰি। মাংস দি দিম নি? এতিয়া গাইজ মাংস দি দিম। এনে দি দিম নি? এই পানী আছে যে পানী আছে দি দে। এই নেলাগে ৰ, এইটো চাইড কৰ। হেতাখন দি দিম দে, হেতাখনে দি দিম দে। এখনে দি দে ধুনীয়া ধুনীয়া গোন্ধ আহিবহে এতিয়া অলপ দেৰি হ'লে। মছলাকেইটা মছলা দেৰিকৈ দিম ন। এইখিনি আপুনি পিনে পেলাই দিবি। টুইষ্ট কৰোঁ আছে টুইষ্ট কৰোঁ। কাইলৈ ৰাতিপুৱালৈকে য়েছ, ৰাতিপুৱালৈকে খাম। মানে ঘৰত থাকিলে যে ৰাতিপুৱালৈকে খাবলৈ হেৰিও নহয় ন, আধা কেজিহে মাংস। ৰাতিচোন তাতে খাই দিয়া নিমখ দিয়া থোৰা সা অৰ দে দো সল্ট। ইংলিছত কৈছোঁ আকৌ। थोड़ा सा कलर दे दो, थोड़ा सा মানে হালধি দি দিয়ক। কালিতো ইংলিছত কি বুলি কয়? কালাৰ নেজানো, এনেই কৈছোঁ। দে হালধি আৰু দে যাই চিলাই লৈ অকণমান মছলা কেইটাকে দিবি? এইখিনি দিলে দিম আকৌ এইখিনি অকণমান টকা দিম। অ'কে, লাষ্টত যিখিনি বনিব গ্ৰেভি বনাবানে? গ্ৰেভি টাইপ গাইজ। কেৰাহীখনত জুৰিব জানো? জুৰিব, কেলৈ নজুৰিব, চব জুৰিব। দে হৈ গ'ল। এতিয়া কি দিবি? এতিয়া ঢাকি দিবি? ঢাকি দিম আকৌ এতিয়া এইকেইটা হেৰি কৰি। অ'কে, গুচাই ল। মছলা দিব এতিয়া গাইজ। কেনেকৈ মছলা দিবলৈ কি কথা মই নাজানো দেই, হ'লেও আমি দিম, যেনেকৈ হ'লেও দিম। আমাৰ মাংস আমাৰ কথা হয় নাই? মজা দেই এইটো দে, এইটো দামী মছলা। দিয়া পূৰা দিয়া। মুঠতে গাহৰি মাংস টেষ্টি বনিব লাগিব। এইফালে লাই শাকখিনি দিব আছেই, এইখিনি দিলে আৰু টেষ্টি বনিব। এইবিলাক দিছোঁ এভৰিডে চব্জি মছলা আৰু এই এভাৰেষ্ট গৰম মছলা, আৰু এটা আছে তোমাৰ এভাৰেষ্ট মিট মছলা। এইটো মাংসত দিয়া হয়, এভাৰেষ্ট মিট মছলা। চালিয়া এইকেইডোখৰ অলপ পিছত দিব লাগিব, পাতখিনি অলপ পিছত দিব লাগিব। আৰু ধনিয়াখিনি এণ্ডিঙত দিম আকৌ। অ'কে, লাষ্টত ন? এতিয়া দিলে ন ধনিয়াখিনি এলাই আহিব। অ'কে, লাগিছে না? টেষ্টি হ'ব গোটেই গাইজ। এই সিজাই থাকে যে গাহৰি মাংসখিনি, ৰং উঠিব। হে, গাহৰি মাংসখিনি সিজাই থাকে যে ঘপকৈ পৰি থাকে যে বেয়া খং উঠে চাগে সেইটো, যিখিনি পৰি থাকে দে। এনেই অকণমান হেৰি কৰি থাকে, কিবা এটা ধৰি থাক না। এই টেমাটো হ'লে এনেকৈ কৰি থাক হেৰি দে, কটাইখন নহ'লে আহি যাব পাৰে। য়েছ, অ'কে। বিলাহী দি দিয়াৰ লগে লগে কালাৰ উঠি যাব। এতিয়া ধুনীয়া গ্ৰেভি বনিব বঢ়িয়াকৈ। এয়া কালাৰ উঠি গৈছে গাহৰি। পাতখিনি দি দিম ন? দি দে। পাত অলপ বেছি হ'বগৈ লাগিছে মোৰ। একো নহয়, এইখিনি দি দিয়াৰ লগে লগে নিজে নিজে কম হৈ যাব। লাই শাক পৰি গৈছে গাইজ, লাই শাক।
বনিবহে এতিয়া টেষ্টি গেছটো লগালে বহাই নিদি এইখিনি উখনীয়া সেইটোৱেতো কমাই দিছোঁ ন গেছটো হৈ থাক দেই তাৰ আৰামছে উখনীয়া মই ধৰি আছোঁ কৈ থাকিলে দাদা খাবি আৰু তই যে কেৰাহী চেৰাহী লৈ মোক খেদা দিবি ক ধুই হ'লেও খাম বাৰু বুলি ক পৰিব দিলে ধুই হ'লেও খাম এতিয়াহে কিবা এটা ভাল লাগিছে এইখিনি দিয়াৰ পিছত এইখিনি যে কাইলৈকে খাব পাৰি এখনো এইখিনি দুটাই খাই ক'ত শেষ কৰিব পাৰিবি ক আৰু তই গাহৰি মাংস যে তই চাবিচোন খাম কৰি লাগে দেই খাব নোৱাৰোঁ কিন্তু 2 পিচ 3 পিচ খালে আমনি লাগে হয় নাই কিন্তু সেইটোৱে আমাক মানে যথেষ্ট মুঠতে আমাক গাহৰি হ'লে হ'ল এপিচে খাওঁ 2 পিচে খাওঁ কিন্তু গাহৰি আমি এৰিব নোৱাৰোঁ মানে হয় নহয় বাৰু এতিয়া গেছটো বহাই দিলে ভাল হ'ব নি বাৰু এতিয়া গেছটো পূৰা বহাই দে এতিয়া ঢাকি দিওঁ গাইছ এতিয়া ধুনীয়াকৈ হৈ থাকিব লাষ্টত এইবোৰ ধুনীয়া চুনীয়া দি দিম মজা লাগিব আমি 2 পিচ টেষ্ট কৰিবলৈ উলিয়াই লৈছোঁ টেষ্টিং কৰিম এতিয়া আমি এই পিচ টেষ্ট কৰিম গাইছ মই এপিচ খাম দেই মই লাল খাম মই ৰহ খাম নিমখ হৈছে হে হৈছে নকবি হৈছে খা লাগিব নি নিমখ নিমখ লাগিব নি নিমখ লাগিব অকণমান লাগিব অকণমান লাগিব মজা গাইছ গাইছ এয়া চাওক আমাৰ গাহৰি বনিব ৰেডি হৈ আছে গাইছ শেষ হোৱা নাই সিজি আলু সিজা নাই কেনেকুৱা টেষ্টি লাগিব ঐ দে মাংস হৈ গ'ল ধনিয়া দি দে চিকেন খাবা এইখিনি এতিয়া আমাৰ মাংস হৈ গ'ল আমাৰ এতিয়া ভাত বঢ়া হ'ব এতিয়া ভাত চাত লৈ একদম বহি গৈছোঁ ধুনীয়াকৈ মাংস আমাৰ এইখিনি আমি দুটাহে খাম আৰু দগৰি খাম এইখিনি মাংস এইখিনি চাওক এইখিনি মাংস গাহৰি এতিয়া ভাত লৈ ধুনীয়াকৈ খাম এতিয়া ভাত আহি গ'ল আৰু লগত আচাৰ চাচাৰখিনি উলিয়া ৰহ 1 ছেকেণ্ড দে মাংসকেইটা মোক এতিয়া দি দিবি দেই অ'কে ধৰচোন দেখোন ধৰ তই এনেকুৱা মাংসই খাবি হয় নাই ৰঙা মাংস ইয়াত দে লাল মাংস লাই শাক ৰচুন কেনেকুৱা লাগিব গাইছ চাওক It's very tasty pork. জুই পিয়জিতে এনেকুৱা মজা খানা বনাইছে ঐ মই এতিয়া মাংস মানে খাং থৈ দিম দিয়া আকৌ থৈ দিম দেই লাই শাক গাহৰি আলু বিলাহী আদা এইবিলাকে গাহৰি মাংস দি খোৱা মজাই বেলেগ গাইছ খাই খতম দি দিলোঁ গাইছ খতম চফা মজা লাগিলে খাই গ'ল গাইছ আজি ৰেচিপি ব্লগটো চাই যদি ভাল পালে তেন্তে লাইক কৰি দিব কমেণ্ট কৰিব আৰু বহুত বেছি ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আজিলৈ বাই বাই ধন্যবাদ থেংক ইউ বাই বাই আজি ৰেচিপি ব্লগটো কেনেকুৱা লাগিলে গাইছ ক'ব দেই